ভদিয়া বানৰ সংহাৰ। ৰাজপথ ঘৰবাৰী খেতিপথাৰ চাৰিওফালে কেৱল পানী আৰু পানী। বছৰৰ সপ্তমটো বানৰ কবলত পৰা শোণিতপুৰৰ বালিপৰাত দেওবাৰেও অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। কেইবাঠাইতো মথাউৰি চিগাত জোৰাকৰ্ণৰ বাঢ়নি পানীয়ে বুৰাই ৰাখিছে কেইবাখনো গাঁও। কোটি কোটি টকা ফাণ্ড এই গাইডমান দি পেলাই আমুক দি পেলাই এই যে কোটি কোটি টকা খৰচ কৰিছে, ৰাইজৰ লগত আলোচনা কৰিছে নেকি? কোনেও ৰাইজৰ লগত আলোচনা কৰে? ৰাইজৰ লগত আলোচনা কৰিলে ৰাইজক যদি মই ক'লোহেঁতেন ইয়াৰ ক্ষমতাটো যদি ৰাইজক দিলে, ৰাইজ উদুমাৰী গাঁৱৰ এইখন ৰাইজ 500 ঘৰ মানুহ আছো, আপোনালোকৰ নদীখনেতে এইফালে সৰুকৈ বান্ধ এটা বান্ধক, কেনেকৈ বান্ধিলে বান্ধ হয় কওকচোন আপোনালোকে, বোলে 4 লাখ 5 লাখ টকা এটা লৈ আপোনালোকে কাম কৰক, তাৰপিছত ৰাইজক দুখ দিয়ে। শিৱসাগৰত দিখৌ নদীয়ে ধাৰণ কৰিছে ভয়ংকৰ ৰূপ। শালমৰীয়াত মূল পথৰ ওপৰেদি বাগৰিছে দিখৌৰ বাঢ়নি পানী। বাঢ়নি পানীয়ে খহাই নিছে পথৰ এটা অংশ। জলবন্দী হৈ পৰিছে শিৱসাগৰ শালমৰীয়া গাঁৱৰ ৰাইজ। ছাৰ, আমি বান ব্যস্ত মানুহ। শালমৰীয়া গাঁৱৰ ৰুদ্ৰসাগৰ পঞ্চায়ত এলেকা, এই বান যেতিয়া আহে সেই বানটোত আমাৰ এই মথাউৰিটোত ধ্বস্ত আমাক অসুবিধা কৰে। পঞ্চম দিনাও অপৰিৱৰ্তিত অৱস্থাত আছে তামাৰহাটৰ বান পৰিস্থিতি। এবুকু এককাল পানীত আবদ্ধ হৈ আছে পশ্চিম ফগুনচৰা গাঁৱৰ প্ৰায় অৰ্ধশতাধিক পৰিয়াল। গংগাধৰ নদীৰ বাঢ়নি পানীয়ে জলমগ্ন কৰিছে ধুবুৰী জিলাৰ তামাৰহাটৰ কেইবাখনো গাঁও। ইমান পানী হৈছে, আজি 4-5 দিনলৈকে ইমান পানী, মানুহৰ ইমান অসুবিধা হৈছে, থকা খোৱাৰ একদম সুবিধা নাই। গৰু ছাগলী ভেড়া যিবিলাক আছে এইবিলাকৰ খোৱাৰ কোনো ব্যৱস্থা নাই। চৰকাৰে যদি আমাক মানে এই বিশেষকৈ গৰু ছাগলী মানে খাদ্যৰ ব্যৱস্থা কৰি দিয়ে। মিছামাৰীত বেঙেনাজুলি নৈৰ বাঢ়নি পানীয়ে খহাই নিলে ধানখনা নিউ মিছামাৰী ৰেল ষ্টেচন সংযোগী পথৰ উপদলন। দলং উটি যোৱাৰ পাছতে বিচ্ছিন্ন হৈ পৰিছে কেইবাখনো গাঁৱৰ পথ যোগাযোগ ব্যৱস্থা। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।